টেস্টি কিচেনলৈ স্বাগত জনায়। আজিৰ মই এটি নতুন ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে পনীৰৰ লগত মটৰৰ লগত পনীৰ কেনেকৈ বনাব পাৰি। তাৰ বাবে আমাক লাগিব এয়া, মই 200 গ্ৰাম পনীৰ লৈছোঁ, দুমুঠি গ্ৰীণ মটৰ, 2টা বিলাহী, 2টা আলু চকল চকলকৈ কাটি লৈছোঁ, এয়া অকণমান আদা কাটি লৈছোঁ, এয়া জলকীয়া কেঁচা জলকীয়া, এয়া নহৰু, এয়া অকণমান পিঁয়াজ কাটি লৈছোঁ, তাৰপিছতে এয়া ৰংগুড়া, এয়া গৰম মছলা, এয়া কাশ্মীৰী মিৰ্চ, এয়া গোটা জিৰা, তাৰপিছতে আন্দাজমতে তেল হ'ব, ৰিফাইন হ'ব, নিমখ হ'ব। আৰু আপোনালোকে যদি মোৰ চেনেলটো বৰ্তমানো ছাবস্ক্রাইব কৰা নাই তেতিয়া ছাবস্ক্রাইব কৰি ল'ব, লাইক কমেণ্টছ কৰিব, শ্বেয়াৰ কৰিব দেই। এতিয়া মই এই বিলাহীখিনি মিক্সিৰ বাটিত দি পেলাই পেষ্ট কৰি ল'ম, আৰু আদা নহৰু খিনি খুন্দনা এটাতে অকণমান থেতেলিয়াই ল'ম। এতিয়া চাওক, এই গেছটো জ্বলালোঁ আৰু ইয়াতে অলপ পানী দিলোঁ, পানী দি এই মটৰটো ইয়াতে 10 মিনিটৰ বাবে সিজিব দিলোঁ, হাফনিখন মাৰি দিছোঁ। ইতিমধ্যে এয়া মটৰটো সিজি উঠিছে, এতিয়া মটৰটোৰ পৰা পানীখিনি চেপাৰেট কৰিম আৰু এখন পান কাটি দিছোঁ। মটৰৰ পানীটো এতিয়া চেপাৰেট কৰি ল'ম আৰু এখন পান পাতি দিছোঁ। ইয়াতে অলপ মাষ্টাৰ্ড অইল ঢালি দিছোঁ, খোৱা তেল, আৰু যিসকলে তেল নাখায় তেখেতসকলে যদি ৰিফাইন খায় ৰিফাইনো দিব, আৰু যি তেল খায় সেই তেলেই দিব পাৰে। তেলটো গৰম হোৱাৰ লগে লগে পনীৰটো ইয়াতে দি খুব অকণমান পৰ ভাজি ল'ম খালি। ইয়াতে গৰম হৈছে দেখিছে, এইখিনি যিটো ল' ফ্লেমত থাকিব লাগিব, লৰাই দি ইয়াত দেখিছো অকণমান আঙুঠিয়া হৈছে। পনীৰখিনি ইতিমধ্যে কঁহা হৈ গ'ল, এতিয়া এইখিনি তেলতে গেছটো অকণমান মিডিয়ামলৈ দিলোঁ, এইখিনি তেলতে এয়া আলুখিনি সুন্দৰ কৰি ভাজি ল'লোঁ। ইয়াতে কেৱল অকণমান ৰংগুড়া এড কৰিম, অকণমান ৰংগুড়া দিছোঁ কেৱল, যদি তেল তেলত কম থাকে তেতিয়াহ'লে তেল অলপ দি দিব, এইটোৱে দিব, এয়া মাজে মাজে লৰাই থাকিম আৰু 5 মিনিটমানৰ পিছত আলুটো অকণমান সিজি যাব। আলুটো ভজা হৈ গৈছে, গতিকে আলুটো কাটি ল'ম, আলুটো কাটি ল'ম,
গৰম মছলা এসামুচ দি দিলোঁ
এতিয়া এনেকে 5 মিনিট সময় উতলি বলি দিম এই আছক কি সুন্দৰ মটৰ পনীৰ প্ৰস্তুত হৈ গ'ল আছক কি সুন্দৰ সুন্দৰ এইয়া ৰুটি লগত খাও ভাতৰ লগত খাও মটৰ পনীৰ খাই কেনে কো সোৱাদ পাব খাই চাওক আপুনি ৰুটিৰ লগত খাব পাৰে ভাতৰ লগত খাব পাৰে এয়া চাওক মই গোটেইটো ঢালি দিম এতিয়া ধোঁৱা বলি আছে খাই বহুত মজা পাব এয়া চাওক পুনৰ এটি নতুন ৰেচিপিলৈ অহা প্ৰতিশ্ৰুতি আপোনালোকক দিছোঁ পুনৰ দিনতো ভিডিঅ'লৈ আহিম এয়া চাওক কি সুন্দৰ কেনে মস্তি লওক আৰু খাওক এয়া দেখিছে এয়া লৈ থাক খাই থাক বনাই আপোনালোকে খাবচোন খাই কেনেকুৱা পায় মোক কমেণ্টছত জনাব দেই কমেণ্টছত জনাব কেনেকুৱা পায় তেতিয়া আজিলৈ আহিলোঁ